Hello guys, welcome back to my YouTube channel. Moi aje apnalukor soroloi notun video ta loi aisu. Aje video te bikhay apnalukok kom je Realme mobile ta apunar automatic call recording to jetia on hoy apunar mobile ta call korute tetia ta shobdo eta je ulai alert eta mane ahe je call to recording hoy ase boli he shobdo tu apuni kene koy bondho koribo paribo mane he alert tu kene koy apuni bondho koribo paribo aji video te hokolu alochona korim video tu prothom pore hekoleke sabo aru mu channel tu prothom baloi ahisa jodi channel tu subscribe kori kakhot thoka bell icon tu press kori all koi dibo ahibo logia video notification hokolot kagot apuni apunar mobile ta pai thikibole tente blog video tu arambho koru প্রথমতে আপোনার মোবাইলত আপুনি সেটিংস টু আপোনার মোবাইলত ওপেন কৰি লব সেটিংস টু ওপেন কৰাৰ পিছত আপুনি অলপ তলফালে আহিব তলফালে আহি পেলাই সাবলে পাইছে ইয়াত দিয়া আছে এডিশনাল সেটিংস আপুনি ইয়াত ক্লিক কৰিব ইয়াত আপুনি ক্লিক কৰা হোৱাৰ পিছত আপোনাৰ মোবাইলত সাবলে পাইছে এক্সেসিবিলিটি আপুনি ইয়াত ক্লিক কৰিব এক্সেসিবিলিটিত ক্লিক কৰাৰ পিছত আপোনাৰ মোবাইলত এনেকুৱা শো হ'ব ইয়াত সাবলে পাইছে ওপৰত দিয়া আছে জেনেৰেল তাৰ সাইডত সেকেণ্ডত দিয়া আছে ভিজন আপুনি ভিজনত ক্লিক কৰিব ভিজনত আপুনি ক্লিক কৰাৰ পিছত আপুনি সাবলে পাইছে আপোনাৰ মোবাইলত দিয়া আছে টেক্সট টু স্পিচ সেটিংছ আপুনি ইয়াত ক্লিক কৰিব ইয়াত আপুনি ক্লিক কৰাৰ পিছত সাবলে পাইছে তলত দিয়া আছে ভলিউমৰ সিস্টেম কিটা দিয়া আছে স্পিচ ৰেট আৰু তলত পিটেজ এনেকুৱা দিয়া আছে তাৰ ভলিউম কিটা আপুনি ফুল কৰি দিব আৰু তলৰটো আপুনি ভলিউমটো ফুল কৰি দিব ফুল কৰা হোৱাৰ পিছত আপুনি বেক আহিব তাৰপিছত আপুনি আকৌ চাব তাত ক্লিক কৰি পেলাই আপোনাৰ মোবাইলত চাবলৈ পাইছে ভলিউমকেইটা ফুল হৈ আছে মানে এতিয়া আপোনাৰ মোবাইলত এইটো কল কৰোঁতে কলটো যেতিয়া ৰেকৰ্ড হ'ব যে সেই তেতিয়া যোনটো এলাৰ্ট আহে যে মানে ৰেকৰ্ড অন হৈছে বুলি এলাৰ্টটো মানে বন্ধ হৈ যাব সেই শব্দটো নাইকিয়া হৈ যাব ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৈ দিব থেংকছ ফৰ ৱাচিং